Hi, welcome to my channel Grihini's Kitchen. আজি মই কোনো ধৰণৰ ৰেচিপি লৈ আহা নাই থাম্বনেইলটো দেখিটো গমে পাইছে আজি লৈ আহিছো আমি সকলোৱে খাই খুব ভাল পোৱা কঠালৰ মুচি যে খাই খুব ভাল পাওঁ সেই কঠালৰ মুচিটো কাটিতেনো কেনেকৈ কাটো সেই ভিডিঅ' এটা লৈ আহিছো কাটিবলৈ মানে বহুত টান মোৰ মানে বহুত টান লাগে সেইকাৰণে মই আজি বাই আহোঁতে ঘৰত তাইক ক'লোঁ বোলে মোৰ কঁঠালৰ মুচিটো কাটি দি যোৱা না তো তাই যেতিয়া কাটি আছে মই তেতিয়া ভিডিঅ'টো কৰিছোঁ হয়তো এই ভিডিঅ'টো আপোনালোকৰ কাৰণেও খুব মানে কামত আহিব আৰু এতিয়া কি কৰিছে তাই প্ৰথমে হাতত মিঠাতেল খুব ধুনীয়াকৈ সানি লৈছে কাৰণ কঁঠালৰ মুচিত বহুত আঠা থাকে তাৰপিছত এনেকৈ দাৰে গোটেই কঁঠালৰ মুচিটো এনেকৈ অলপ মিডিয়াম চাইজৰকৈ ফালি ফালি লৈছে তাৰপিছত বাকলিটো চেলাই লৈ মাজত যে ঠোৰডাল থাকে এডাল ঠোৰ থাকে অলপ ডাঠ সেই ঠোৰডাল কাটি পেলাই দিছে দি পেলাই এনেকৈ টুকুৰা কৰিছে এনেকুৱা মিডিয়াম চাইজৰ টুকুৰা কৰি ল'ব কিছুমানে প্ৰেছাৰত সিজাই পেলাইও বনায় আগতে সিজাই লয় অকণমান নিমখ দি পেলাই এয়া চাওক এয়া মাজৰ এইডাল যে ঠোৰডাল এই ঠোৰডাল এনেকৈ কাটি দিছে কাটি দি এতিয়া বাকলিটো চেলাব এয়া চাওক এনেকৈ বাকলিটো চেলাইছে অকণমান ডাঠ মানে বটিখনত ধাৰ লাগিব আৰু খুব আঠা হয়তো বহুত বেছি আঠা থাকে আৰু এনেকৈ টুকুৰা কৰি কৰি এইখিনি মোৰ কটা হৈছে আৰু এতিয়া কটা হোৱাৰ পিছত এনেকৈ অকণমান পানীত তিয়াই থ'ব লাগিব তেতিয়া আঠাটো অলপ কমি যায় পানী দিছোঁ পানী আৰু নিমখ ইয়াতে দি দিম নিমখ অকণমান নিমখ পানীত অলপ দেৰি তিয়াই ৰাখিম আৰু এয়া কিমান হাতখন চাওকচোন কিমান আঠা আঠা হৈ গৈছে ন বহুত দিগদাৰ কাটিবৰ কাৰণে যিয়ে কাটে তেওঁলোকে গম পায় আৰু এয়া এনেকৈ ঠোৰডাল এইডাল এইডাল পেলাই দিয়ে এইখিনি আকৌ পিছত ৰ'দত শুকাই পেলাই আকৌ বেলেগ আৰু সেইটো প্ৰচেছ বেলেগ কিন্তু এতিয়া আমি কেঁচা মুচিটোৰ তৰকাৰী কাটি খাম সেইকাৰণে এইখিনি এনেকৈ কাটি ল'লোঁ আৰু কাটি লৈ এতিয়া অকণমান নিমখ পানী দি পেলাই নিমখ দি পেলাই অলপ দেৰি ধৰক 10 মিনিটমান সময় নিমখ পানীত তিয়াই ৰাখিম এয়া তাৰপিছত বনাবৰ কাৰণে ৰেডি হৈ যাব এই কঁঠালৰ মুচিৰ যিখন তৰকাৰী সেইখন খাইটো খুব ভাল লাগে একদম মাংসৰ দৰে লাগে সেই তৰকাৰীখনৰ ৰেচিপিটো মই আগতে দিয়া আছিলে মই লিংকটো বাৰু ডেছক্ৰিপশ্যন বক্সত দি দিম কোনোবাই যদি চাব বিচাৰে চাব পাৰে আৰু আজি মই এইটো কেনেকৈ কাটিব লাগে সেই ভিডিঅ'টোৱে লৈ আহিছিলোঁ